নমস্কার, মই ৰুণুমণি আপোনালোক সকলোকে মোৰ ৰুণুমণিছ লাইফ সকলোকে স্বাগতম জনাইছোঁ। কুশলে আছে নহয়নে? মই আজি একেবাৰে এটা সামান্য ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। কাৱৈ মাছৰ মানে টেঙা আঞ্জা, গোল নেমু দি কাৱৈ মাছৰ বনাইছোঁ। আপোনালোকে সব একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ আৰু আপোনালোকে এতিয়ালৈকে মোৰ যিমানখিনি মৰম দিছে তাৰ বাবে আপোনালোকক মানে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু যিসকল নতুন মোৰ এই প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে, প্লিজ তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে আৰু কাষতে থকা বেল আইকনটো যাতে অন কৰি দিয়ে, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিব। গতিকে এতিয়া বলক পাকঘৰলৈ যাওঁ, মইনো কেনেধৰণেৰে কাৱৈ মাছ বনাওঁ তাকে চাওঁগৈ আকৌ। কাৱৈ মাছ তিনিজনীয়া কাৱৈ মাছ বেপাৰীৰ পৰা লোৱা, বেপাৰীয়ে কাটি বাছি ঠিক কৰি থৈছে, আৰু অলপ নিমখ আৰু অলপ হালধি আনি মই স্কুল যোৱাৰ আগতে এইখিনি ৰেডি কৰি থৈ গৈছিলোঁ। আৰু এয়া লাগিছে মোৰ ভোট জলকীয়া কাটি লৈছোঁ, এইখিনি হৈছে মান ধনিয়া পাত, আৰু এয়া নৰসিংহৰ পাত, পিঁয়াজ এটা মই পিহি লৈছোঁ, আৰু অকণমান আদা এয়া মই পিহি লৈছোঁ। একেবাৰে কম বস্তুৰে বনাম। আৰু এইফালে লৈছোঁ মই দুটা গোল নেমু কাটি লৈছোঁ, আৰু লৈছোঁ মই অলপ এয়া মানে মাছৰ মছলা, যিটো মাছত দিয়া এইটো মাছলি এইটো জোলৰ মছলা এচামুচ মাত্ৰ মই এয়া পানী দি ঘুলি ৰাখিছোঁ, এইখিনি মাত্ৰ দিম। সেইফালে কেৰাহী পাতিলোঁ আৰু মই ইয়াত তেল দিছোঁ, একদম বহুত বেছি তেল কিবা নহয় অতি সুস্বাদু হয় খাবৰ কাৰণে। আৰু তেল গৰম হোৱাৰ পিছত মই অলপ হালধি দি দিছোঁ, যদিও মাছত হালধি দি থৈছিলোঁ, অলপ হালধি দি দিছোঁ কাৰণ হালধি দিলে মাছটো লাগি নধৰে। আৰু মাছখিনি মানে ফ্ৰিজতে থৈ দিয়া হৈছিলে, গতিকে চাওক সেইটো মাছটো একদম টান মানে থিয় নিচিনা হৈয়ে আছে, গতিকে এইটো আৰু এতিয়াহে অলপ গৰম পাই ই গলিব, কাৰণ বেপাৰীটোতো মাছৰ বেপাৰী মৰ্ণিঙতে পাওঁ, গতিকে এইটো যোৱাৰ আগতে লৈ এইখিনি থৈ গৈছিলোঁ। আৰু এতিয়া ৰাতি এই সাঁজ মই ৰান্ধিছোঁ আৰু সেইকাৰণে আপোনালোকৰ লগতো অলপ শ্বেয়াৰ কৰিলোঁ কেনে পায় আপোনালোকে। গতিকে মোৰ মাছ ৰন্ধা পদ্ধতিটো আপোনালোকে শেষলৈকে চাই থাকিব দেই, আৰু কমেণ্ট কৰিব কেনে পায়, আৰু আপোনালোকেও এনেধৰণেৰে খাবৰ কাৰণে চেষ্টা কৰিব, কাৰণ চবেইটো জানেই ৰান্ধিবলৈ। তথাপিও আৰু চাবচোন বাৰু কেনে পায় জুতিটো। এয়া মোৰ মাছটো হৈ গৈছে, মাছটো মানে ৰাতিৰ কাৰণে চাওক অলপ পুৰি যোৱা নিচিনা দেখিছে নহয়নে, কিন্তু পুৰি যোৱা নাই, মাছৰ ৰংটো বৰ ধুনীয়া হৈছে। এয়া মই মাছ দুজনী কাঢ়ি দিছোঁ, আৰু এজনী মাছ আছে, সেইজনীও মই একেলগতে ফ্ৰাই কৰি লওঁ, তেন্তে আপোনালোকে অলপ অপেক্ষা কৰক। এই মাছ ভজা তেলতে মই দি দিছোঁ কেইটামান গোটা জিৰা, আৰু মই দি দিম ইয়াত কেইটামান এয়া বগা সৰিয়হকেইটা, এয়া ফুটি উঠিছে, সৰিয়হখিনি আমি ফুটিবলৈ দিব লাগিব। এনেধৰণে সৰিয়হখিনি ফুটাৰ পিছতে মই ইয়াত মই এই নৰসিংহ পাতকেইটা দি দিম। এতিয়া মই দি দিছোঁ এয়া পিহি থোৱা পিঁয়াজখিনি, আৰু মই কাটি লোৱা জলকীয়াকেইটাও ইয়াত দি দিছোঁ, আৰু এইখিনি এতিয়া মই অলপ সময় ভাজিম ৰঙচুৱা হোৱালৈকে। মই দিছোঁ কাটি থোৱা মান ধনিয়া পাতখিনি, মানে মান ধনিয়া পাতখিনি আচলতে আনি থোৱা হ'ল যে, কাৰণে এইখিনি মানে ৰাতিপুৱাই অনা অলপ লেৰেলি গ'ল, সেইকাৰণে ধৰিবলৈ অলপ অসুবিধা হৈছে। আৰু এতিয়া ইয়াত দি দিম মই এই আদাখিনি, এইখিনি দিওঁ মই অলপ সময় মছলাখিনি এতিয়া মই ভাজি ল'ম। আকৌ মই দি দিম এতিয়া অলপ হালধি আন্দাজ মতে, আগতেতো হালধি দি থৈছোঁ, গতিকে হালধি দুখিনি দি আকৌ পুনৰ ভাজি ল'ম।
এতিয়া ইয়া দি দিছো মই ইয়া মাছলি জুলৰ মছলা কণ যিকণ মই মানে পেষ্টটো বনাই ৰাখিছিলোঁ আৰু এনে ধৰণেৰে আকৌ মছলাখিনি ভাজি ল'ম কাৰণ আমাৰ মছলা ভজাৰ ওপৰতে আমাৰ সদায় তৰকাৰীখিনি নিৰ্ভৰ কৰে কেনে সোৱাদ উঠিব এতিয়া মই ইয়া পানী গৰম কৰি থৈছোঁ আৰু জোখমতে মই পানী দিম বহু বেছি জোল মানে নকৰোঁ অলপ এইখিনি মানে কৈব এইটো থপথপীয়া টাইপৰ কৰিম গতিকে এইখিনি জোলখিনি মই অলপ উতলিবলৈ দিম জোলটো মোৰ উতলি আহিছে আৰু ইয়াত মই এতিয়া আন্দাজমতে অলপ নিমখ দি দিছোঁ এইখিনি ইমান ধুনীয়াকৈ উতলিছে আৰু ইয়াতে মই দি দিম এতিয়া মাছকেইজনী দি দিম মাছকেইজনী যথেষ্ট ডাঙৰ ডাঙৰ মানে কেৰাহীটোত আৰু ধৰিছেহে আৰু দেই গতিকে ডাঙৰ কাৱৈ মাছ খাবলৈ ভালেই লাগে মই কিন্তু ভাল পাওঁ আপোনালোকে কেনে পায় জনাবচোন বৰ ভাল পাওঁ কাৱৈ মাছটো খাই এতিয়া মই মাছকেইজনী লুটিয়াই দিম কাৰণ মাছকেইজনী সম্পূৰ্ণ পানীত মানে জোলটোত ঢাক খাই যোৱা নাই আপোনালোকে দেখিছেই মই মানে পানীটো অলপ কমকৈ দিছোঁ গতিকে সেইকাৰণে মাছকেইজনী ওলোটাই দিছোঁ আৰু যাতে তাৰ আটাইফালে মানে নিমখ মছলাখিনি সোমাই যায় এতিয়া চাওক ইমান ধুনীয়া হৈছে আৰু মই এই যে গোল নেমু ৰাখিছিলোঁ তাৰ মই দুটা গোল নেমু ৰাখিছিলোঁ কিন্তু গোটেইখিনি দিয়া নাই মই তিনিচিটাহে চেপি ইয়াত এতিয়া মই সেই গোল নেমুৰ ৰস কণ দি দিলোঁ আৰু অলপ সময় উতলাই মোৰ মাছৰ জোল ৰেডি হৈ যাব গতিকে আপোনালোকে চাই থাকক এয়া মোৰ মাছৰ জোল ৰেডি হৈ গ'ল আপোনালোকে মোৰ এই ভিডিঅ'টি কেনে পায় যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু বন্ধুবৰ্গলৈও শ্বেয়াৰ কৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰিবলৈ যেন নাপাহৰে কাৰণ মই আগতেও কৈছোঁ আকৌ এটি নতুন ভিডিঅ' লৈ মই ৰুণুমণি আপোনালোকৰ মাজলৈ আহি আছোঁ তেন্তে আজিলৈ আহিছোঁ বাই বাই